नमस्कार, मैं नवनीता आपनालोक सकलोके नॉर्थ ईस्ट ब्लॉगार्सर आन एटी भिडिओले स्वागतम जनाइछो। आजि आपनालोकले आगबढ़ाइछो आलु बिलाहीर एटा चाटनी बा जेतु आपुनि पिटिका बुलिओ कब पारे। पूरा आलु आरु पूरा बिलाही हय, किन्तु इयाक आमि जुइ जेहेतु आमार एतिया बर्तमान नाइ, सेकारणे आमि बेलेक धरने बनाउ। आमि केनेके बनाउ रेसिपिटो चाउ आहक। पिटिकार बाबे धुई लुआ आलू आरो बिलाही ए गुटे गिता एने दरे काटा चामुच एखन दि फुटा करि लब। आलू तो भाल दरे फुटा करिबो सारियो फालर पा जाते ही सहजे हिजि जाय। एया मोर मा आजि मार घरले आहिसिलु, गतिके माये एतो चटनी खुआबले लैछे। एया सक माइक्रोवेभत बिलाही आरो आलू एने दरे दि लैछे। जदि आपनालोकर जुई सुविधा आछे तेतिया हले जुई पुरी लब, तेतिया तार स्वाद तो आरो बेसी भाल हय। माइक्रोवेभत 6 मिनिट समय एने दरे दिया हयसे। जदि हे 6 मिनिट समयत आलू खिनि निखिजे तेतिया हले आरो अलप समय आपनालोके बेसिके दि लब, तेतिया इयाते हिजि जाब। मोर घरर परा बिलाही केटामान लय आहिसिलु, के आधा पका आधा केसा बिलाही, जीता बिलाही तारे एक गेटा एनेदरे माये चटनी बनाबले लैछे। सेगते आपनालोकक जानाबले पाय सुखी होइछो जे मय एया रुआ बिलाही, जितु बिलाही मय बजारर परा पुलि किनि रुआ नहय, निजे जितु बजारर परा बिलाही खाबले किनि आनिसिलु, हे तारे अलप गुटी उलियाय मैं पचाय राखिसिलु, आरो हे पुलिये रुइ पेलाय आजि बिलाही आमिओ खाइछो आरो आनकु दिब पारिछो। गतिके आपनालोकेओ जदि इच्छा करे निजर घरत रुबर बाबे बिलाही, तेनेदरे जलकिया बिलाही एबुर बस्तु निजर घरते पचाय दुनियाके पुलि रुब पारिब। प्राय होइ गैछे कि जदि আপনালোকে যদি নিখিজে ইমান সময়ত তেতিয়াহলে আৰু অলপ সময় দি দিব। গতিকে এয়া চাওক, আলুটো আৰু অকণমান সময় দিব লাগিব। বিলাহী সিজি গ'ল, বিলাহীখিনি এতিয়া উলিয়াই লওঁ। বিলাহীকেইটা উলিয়াই লওঁ, আলুটো আৰু কিছু সময় কাৰণে দিব লাগিব কাৰণ হি হিজা নাই। উলুটাই দিছোঁ আৰু 3 মিনিট সময় মই দি লৈছোঁ। ইমান সময়ত সিজি যাব লাগে আলুখিনি। এক্সট্ৰা 3 মিনিট দিয়াৰ পিছত আলুকেইটা প্ৰায় একদম ধুনীয়াকৈ সিজি গ'ল। এতিয়া চাওক একদম ধুনীয়াকৈ সিজি গৈছে। এতিয়া ইয়াৰ বাকলিটো গুচাই লৈ আমি ইয়াক পিটিকা কৰিম। এতিয়া চাওক নহৰুটো পুৰি লৈছে, অলপ পুৰ খালেই হৈ যাব। তো ইয়াত থৈ এতিয়া এইখিনি বাকলিখিনি গুচাই লওঁ। পিটিকাখিনি দিবৰ বাবে লোৱা হৈছে এয়া কুটি লোৱা কেঁচা জলকীয়া, পুৰি লোৱা নহৰু, সৰহকৈ কুটি লোৱা পিঁয়াজ, আদা, আৰু এয়া হ'ল মান ধনিয়া। মান ধনিয়া আপোনালোকে চিনি পায়, এয়া হয় পাতটো এনেকুৱা মান ধনিয়াৰ। গছজোপাও মই আপোনালোকক দেখুৱাম ৰ'ব। এতিয়া ইয়াতে প্ৰথমে দি লৈছে পিঁয়াজ, আলু আৰু বিলাহীখিনি ইয়াত আছে, পিঁয়াজ, আদা, মান ধনিয়া আৰু কেঁচা জলকীয়া, আৰু লগতে
পুৰি লোৱা নহৰু গিফুটা ইয়াত দি লৈছে, অলপ ভাঙি দিছে। চাওক ৰংটো কিমান ধুনীয়া হৈছে, সেউজীয়া, ৰঙা, বগা। আৰু ইয়াত লৈছে বুটৰ গুড়ি, আৰু এয়া দিছে পতঞ্জলীৰ খাটি সৰিয়হৰ তেল, আৰু এয়া দিছে নিমখ। নিমখটো আপোনালোকে সোৱাদ অনুসৰি নিজৰ মতে দি ল'ব। আৰু এইখিনি এতিয়া এডাল চাওক পিটিকা কৰিবলৈ খুব ভাল। এয়া আলু বিলাহীৰ পিটিকা বা চাটনি ৰেডি হৈ গ'ল। সঁচাই এই চাটনিটো খাবলৈ বহুত টেষ্টি হয়, আপোনালোকেও খাই চাব আৰু খাই কেতিয়া পালে কমেণ্টত জনাব। এতিয়া আহক আপোনালোকক মই দেখুৱাম বুলি কোৱা মানধনীয়া গছজোপা দেখাবলৈ লৈ যাওঁ। এইজোপা হ'ল মানধনীয়াৰ গছ। গৰম দিনত এতিয়া বাৰিষাৰ দিনত মানধনীয়াবোৰ খুব ধুনীয়াকৈ ওলাই আহে, আপোনালোকে টাবতো ৰুই থ'ব পাৰে। আপোনালোকক মানধনীয়াজোপা দেখুৱাৰ লগতে এয়া চাওক মা পাপাই কৰা ফুলনিৰ কেইপাহমান ফুল ইমান ধুনীয়াকৈ ফুলি আছে, তাকো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। মায়ে আজি বহুতকেইবিধ খাদ্যই বনালে, এয়া চাওক খাৰ, দাইল, মাছৰ জাতিলাও বিলাহী দিয়া টেঙা আঞ্জা, পাতত দিয়া মাছ, লগতে কেইবাবিধো ভাজিও বনাইছিল। পিটিকা কেনেকুৱা পাইছা? পিটিকাটো খাইছোঁ, সঁচাকৈ বহুত ভাল হৈছে, পিটিকাটো বিৰাট টেষ্টি হৈছে। আৰু লগত এয়া চাইনা, এয়া মোৰ মামাৰ ছোৱালী, আজি চবে মিলি একেলগে আইতাকৰ ঘৰত আৰু তাহাঁতৰ জেঠায়েকৰ ঘৰত ভাত খাইছে। আইতাই বনোৱা এইটো কেনেকুৱা লাগিছে চাটনি পিটিকা? আজি সকলোৱে মিলি এনেকৈ এসাঁজ খাইছোঁ। এয়া মামী, মাজুমামী আমাৰ, আৰু এয়া মামা। অপমা, চাটনিটো কেনেকুৱা পাইছা? এই আলু আলু পিটিকা এইটো বহুত ভাল হৈছে, এইটো আজি মাৰ স্পেচিয়েল। মামী কেনেকুৱা পাইছে? আৰু আপোনালোকক জনাওঁ, মই মামাৰ লগত এটা ভিডিঅ' বনাম। মামাৰ ওচৰত বহুত ধুনীয়া এটা কালেকশ্যন আছে, মই আপোনালোকক দেখুৱাম। বহুত খাই আছে, ভোক লাগিছে, ধুনীয়া হৈছে। আপোনালোকক সেই কালেকশ্যনটো, মামাৰ এটা হবি আছে, আপোনালোকক জনাম। আৰু সেই ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় খুব ভাল পাব। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। আমাৰ ভিডিঅ'টো চাই পেলাই আজি আপোনালোকে কেনেকুৱা পালে কমেণ্টত জনাব। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদিহে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আমাৰ আহিবলগীয়া ভিডিঅ'খিনি আপোনালোকে নিয়মিত ৰূপে পাই থাকে। গতিকে আজিলৈ আহিছোঁ, ধন্যবাদ।